মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ ওচৰলৈ আহিছো গণিত বিষয়টো কিমান আনন্দ কৰিব পাৰি অংক কৰি পেলাই। আজি মই অকল পূৰণৰ অংক কেইটামানৰ বিশেষ নিয়ম কেইটামান তোমালোকক দেখাবলৈ আনিছো। সেইকেইটা মই কৰি যাম আৰু তোমালোকে বহী কলম লৈ তোমালোকেও পাৰিলে সমানে আগবাঢ়িবা, তেতিয়া ভাল লাগিব। তাৰমানে একেটা পূৰণ অংককে তোমালোকে কিমান বিভিন্ন উপায়েৰে কৰিব পাৰা সেই বিষয়েহে মই তোমালোকক দেখিছোঁ। কিন্তু এইটোত মানে তোমাৰ ক্লাছৰ কথা নহয় যে এইটো অকল ছিক্সেহে কৰিব পাৰিব, ছেভেনেহে কৰিব পাৰিব, সকলোৱে একেলগে কৰিব পাৰিবা, এনজয় কৰা। আমি সৰু থাকোঁতে যিখন গণিতৰ কিতাপ পঢ়িছিলোঁ, সেই গণিতৰ কিতাপখন লিখকজন আছিলে ৰজনীকান্ত চক্ৰৱৰ্তী, কটন কলেজৰ অধ্যাপক আছিল তেখেতে। তেখেতৰ কিতাপখন মই এতিয়াও থৈ দিছোঁ এতিয়ালৈকে, আৰু তেখেতে কৰা পূৰণ অংকটো সেইটো মই প্ৰথম প্ৰথম দেখাই লওঁ, কাৰণ আমি প্ৰথম প্ৰথম সেইমতে কৰিছিলোঁ। এতিয়া তাৰ বাবে মই কি কৰিম, তিনিটা অংক বিশিষ্ট সংখ্যা এটাৰ লগত তিনিটা অংক বিশিষ্ট সংখ্যা এটা মই পূৰণ কৰিম। মই পূৰণ কৰিম ২৩৪ক ৩১৫ৰে পূৰণ কৰিম। ২৩৪ক ৩১৫ৰে পূৰণ কৰিম। তোমালোকে জানা যে ২৩৪টোৰ এটা নিজৰ নাম আছে, ৩১৫টোৰ এটা নাম আছে, আৰু যিটো পূৰণ ফল পাম সেই পূৰণ ফলটোৰো এটা নাম আছে। ২৩৪ক কি বুলি কোৱা হয়, গুণ্য বুলি কোৱা হয়। তাক ইংলিছত কি বুলি কোৱা হয়, মাল্টিপ্লিকেণ্ড বুলি কোৱা হয়। আৰু ৩১৫ যিটোৰে আমি পূৰণ কৰিম তাক কি বুলি কোৱা হয়, গুণক। আৰু গুণকৰ ইংলিছটো হৈছে মাল্টিপ্লায়াৰ। আৰু যিটো আমি পূৰণ ফল পাম সেইটোক আমি কি বুলি কম, সেইটোক আমি কম গুণফল। গুণফল বুলি কম, আমি পূৰণ ফলটো যথেষ্ট তললৈ পাম, আৰু তাক কি বুলি কোৱা হ'ব ইংলিছত, প্ৰডাক্ট বুলি কোৱা হ'ব। এইখিনি কথা তোমালোকে মনত ৰাখিবা। আমি যিটো অংক কৰিছিলোঁ সেই তাহানিকালতে, সেই পূৰণ অংকটো আছিল কেনেকৈ কৰিছিলোঁ চাবা দেই। আৰু তোমালোকে এতিয়া এই পূৰণটো চবেই কৰিব জানা, আৰু তোমালোকে কেনেকৈ কৰিছিলা সেইটোও মই দেখাম। মানে কিমান বিভিন্ন উপায়েৰে ২৩৪ক ৩১৫ দি পূৰণ কৰিব পাৰে সেই বিষয়েহে মই নিজে যিখিনি পাইছোঁ সেইখিনি তোমালোকৰ লগত মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আজিকালি খুব শ্বেয়াৰ কৰে যে মই তোমালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। প্ৰথমতে মই ৩ দি পূৰণ কৰিম, তাৰমানে এইটো লেফ্ট টু ৰাইট। ৩ দি পূৰণ কৰিলে কি হ'ব চোৱা, ৪×৩=১২, ৩×৩=৯, ২×৩=৬, ৭। একেৰে পূৰণ কৰিলে ২৩৪ক কি হ'ব চোৱা, ৪×৩=২। আৰু ৫ৰে পূৰণ কৰিলে কি হ'ব চোৱা, ৫×৪=২০, ৫×৩=১৫×২=১৭, ৫×১০=১১। আৰু যোগ অংকটো কি হ'ব এতিয়া, ০, ৭×৪=১১, ২×৩=৫×৬=৭ হ'ব, ২×১=৩ হ'ব, আৰু ৭ হ'ব। দেখিলানে ২৩৪ৰ লগত ৩১৫ পূৰণ কৰিলে পূৰণ ফলটো ইমানখিনিৰ সৈতে সমান হয়। আৰু তোমালোকে কেনেকে পূৰণ কৰা, তোমালোকে কৰা পূৰণটো এনেকুৱা নহয়নে বাৰু,
234 315 পূৰণ কৰিলে 5×20^2 15×17 5×10 11 4 3 2 3×12 2 10 7 যোগ অংক কৰিলে কিমান হ'ব 0 7×4 11 3×4 5×6 7 2×3 7 তাৰমানে ইয়াৰ উত্তৰটো কিমান হ'ব লাগে 7 3 7 1 0 পাৰ্থক্যটো দেখিলা এইটো অংক তিনিৰ পৰা আৰম্ভ কৰিছে আৰু এইটো অংক এই ফালৰ পৰা আৰম্ভ কৰিছে পাঁচৰ পৰা আৰম্ভ কৰিছে ৰিজাল্ট একেটাই তাৰমানে তাৰ ভিতৰত কিবা এটা কথা আছে যিটো কথা লুপ্ত হৈ আছে তাৰমানে লুকাই আছে এতিয়া এই যে তোমাৰ মই কোনটো কথা লুকাই আছে এতিয়া মই তোমালোকক সেইটো দেখাবলৈ লৈছো কোনটো কথা লুকাই আছে দুইটা অংকৰ ভিতৰত কোনটো কথা লুকাই আছে তোমালোকে চাবা দেই এতিয়া কিছু কিছু কিতাপত পোৱা গৈছে যে 234 ৰ লগত 315 পূৰণ কৰিলে এই যে খালী ঠাই কিডোখৰ দেখিলানে এই খালী ঠাই কিডোখৰ সেই খালী ঠাই কিডোখৰ এতিয়া 207 এইটো আৰু এইটো সম্পূৰ্ণ হৈছে অৰ্থাৎ কি হৈছে অৰ্থাৎ 234 ৰ লগত 300 + 10 + 5 এই ঘটনাটো ঘটিব এতিয়া তাৰমানে এই 234 ৰ লগত প্ৰথমতে 300 পূৰণ কৰিব তাৰ পিছত 10 পূৰণ কৰিব 234 এটো শূন্য আৰু তাৰ পিছত কি হ'ব 1 1 7 0 এতিয়া যোগফলটো ইয়াত চোৱা তোমালোকে এইটো এইটো হল গৈ তোমাৰ 2 3 এইটো হব গৈ তোমাৰ 2 3 4 পূৰণ 300 যোগ 2 3 4 পূৰণ 10 যোগ 2 3 4 পূৰণ 5 তোমালোকে কোনোবা এটা বিশেষ ক্লাছত পাইছা বিশেষ শ্ৰেণী এটাত পাইছা যে ই এটা বিশেষ বিধিৰ নাম কি বিধিৰ নাম ই হৈছে যোগ আৰু পূৰণৰ বিতৰণ বিধি এইটোক যোগ আৰু পূৰণৰ বিতৰণ বিধি বুলি কোৱা হয় আৰু ইয়াক কি বুলি লিখা হ'ব এতিয়া ইয়াক কি বুলি লিখা হ'ব 7 2 0 0 + 2 3 4 0 + 1 1 7 0 সমান কিমান হ'ব 7 3 7 1 0 হ'ব ইয়াতে কিমান হ'ব চোৱা এতিয়া তোমালোকে ইয়াতেই দেখোন তোমালোকে চাৰিটা প্ৰকাৰ পালা চাৰিটা বিভিন্ন প্ৰকাৰ পালা এটা হ'ল গৈ এইটো ইয়াত যেনিবা তোমাৰ 300 3 এইখিনিক পূৰণ কৰিছে 1 পূৰণ কৰিছে ক্ৰমে আহি আছে আৰু ইয়াত আকৌ 5 পূৰণ কৰিছে 1 পূৰণ কৰিছে 3 পূৰণ কৰিছে এইটো লেফ্ট টু ৰাইট ৰাইট টু লেফ্ট আকৌ এইটোত আকৌ কি কৰিলে 300 পূৰণ কৰিছে 300 পূৰণ কৰিছে 10 পূৰণ কৰিছে আৰু ইয়াতে 5 পূৰণ কৰিছে একক স্থানৰ অংকটোৰে পূৰণ কৰিছে আৰু এইটো বিধিমতে 315টোক 300 + 10 + 5 বুলি ভাঙি লৈ পেলাই
এইটোৰ লগত এইটো পূৰণ, এইটোৰ লগত এইটো পূৰণ, এইটোৰ লগত এইটো পূৰণ কৰি পেলাই দেখুৱাইছে যে ফলাফল একেটাই। গতিকে এতিয়ালৈকে আমি কিমানটা ষ্টাইল পালো, এইটো হৈছে তোমাৰ চাৰিটা ষ্টাইল। তাৰপিছত তোমালোকে চোৱা, তাৰপিছত তোমালোকে চোৱা এই যে তিনিটা অংক বিশিষ্ট এটা সংখ্যা বাৰু 214, ইয়াৰ লগত যদি মই 325 পূৰণ কৰোঁ এবাৰ, তেতিয়াহ'লে কি হ'ব? এটা আমাৰ পুৰণি নিয়ম আছে, বৈদিক নিয়ম বুলি কোৱা হয়, এই যে 214 তাৰ লগত যে 325 তোমালোকে পূৰণ কৰিবা, পূৰণ ফলটোৱে এটা বিশেষ ডিজাইন মানি চলে আৰু তোমাৰ একেটা শাৰীতেই তোমাৰ উত্তৰটো ওলাব। আৰু সেই বিশেষ ডিজাইনটো হৈছে এই চাৰিৰ লগত পাঁচটো পূৰণ কৰা, চাৰিৰ লগত পাঁচ পূৰণ কৰা। তাৰমানে মই ইয়াত দেখাই দিছো ডিজাইনটো, চাৰিৰ লগত পাঁচ পূৰণ কৰিলে চাৰি পাঁচ গুণে 20 হ'ল যে, এই দুইটো ৰব যে, দুইটো তুমি ওপৰতে থৈ দিয়া, আমি সেইটো যোগ কৰিম ইয়াৰ নেক্সট, ইয়াৰ পিছৰ বাৰত আমি যোগ কৰিম। তাৰপিছত একৰ লগত পাঁচ আৰু চাৰিৰ লগত দুই, তাৰমানে ইয়াতে একটো আছে, ইয়াতে পাঁচটো আছে, ইয়াতে চাৰি আছে আৰু ইয়াতে দুই আছে। একৰ লগত পাঁচ আৰু চাৰিৰ লগত দুই পূৰণ কৰি পেলাই লগ লগাব লাগিব, যোগ অংক কৰিব লাগিব, কিমান হ'ব? দুই চাৰি গুণ আঠ, পাঁচে গুণে পাঁচ, আঠে পাঁচে তেৰ, আৰু এই যে দুই এটা আছিলে, তেৰে দুয়ে পোন্ধৰ কৰি পেলাই আমি আকৌ সেই উকলিলে একটো আমি থৈ দিব লাগিব। থাৰ্ড ষ্টেপটো কি হ'ব? থাৰ্ড ষ্টেপটো হ'ব, এইটো ষ্টেপ হ'ব, থাৰ্ড ষ্টেপ, থাৰ্ড ষ্টেপটো এইটো হ'ব। কি পূৰণ কৰিব লাগিব? দুইৰ লগত পাঁচ পূৰণ কৰিব লাগিব, চাৰিৰ লগত তিনি পূৰণ কৰিব লাগিব এইটো, আৰু একৰ লগত দুই পূৰণ কৰিব লাগিব, আৰু প্ৰত্যেকটো কৰি উঠি পেলাই যোগ অংকটো কৰিব লাগিব। কিমান হ'ব চোৱা? এক আৰু পাঁচ, দুই আৰু পাঁচ পূৰণ কৰিলে 10 হ'ল, তিনি আৰু চাৰি পূৰণ কৰিলে 12 হ'ল, দুই আৰু এক পূৰণ কৰিলে 2 হ'ল, গতিকে কিমান হ'ব? 24। আৰু তাৰ লগত এই একটো মিলাই ল'লে 24 25ৰ 5 হ'ব, আকৌ বাকী থাকিল 2। আৰু তাৰপিছত কি হ'ব? এইবাৰ আকৌ এইটো চিত্ৰলৈ মন কৰা, দুইৰ লগত দুই পূৰণ কৰিব লাগিব, দুইৰ লগত দুই পূৰণ কৰিব লাগিব, দুইৰ লগত দুই, আৰু তিনিৰ লগত একৰ লগত তিনি, কি হ'ব তেতিয়াহ'লে? দুই দুগুণ চাৰি, চাৰিতনে সাত, সাতে দুৱে 9 হ'ব, আৰু তাৰপিছত এইটো পূৰণ ফল হ'ব। এইটো পূৰণ ফলত কি আছে? দুই আৰু তিনি আছে, গতিকে দুই তিনি গুণে 6, এতিয়া তাৰমানে আমাৰ পূৰণ ফলটো এইটো হ'ব। গতিকে সেই পদ্ধতি অনুসৰি যদি তোমাৰ এই চিত্ৰটো যদি মনত ৰাখিব পাৰা, তিনিটা অংক বিশিষ্ট সংখ্যাৰ ক্ষেত্ৰত তুমি যদি এইটো চিত্ৰ মনত ৰাখিব পাৰা, প্ৰথমতে এই দুটা ধৰা, তোমাৰ 214ৰ লগত 325 পূৰণ কৰোঁতে, তাৰপিছত যদি এইটো ইহঁত দুটা, ইহঁত দুটা, তাৰপিছত যদি গোটেইকেইটাকে সাঙুৰি পেলাই এইটো, এইটো, এইটো আৰু এইটো মনত ৰাখিব পাৰা, তাৰপিছত যদি আকৌ এই দুটা মনত ৰাখিব পাৰা, আৰু তাৰপিছত যদি আকৌ এইটো মনত ৰাখিব পাৰা, তেতিয়াহ'লে এইটোৱে আমাক এটা সুন্দৰ মেথড এটা শিকালে। গতিকে সুন্দৰ এটা পদ্ধতি, আৰু এই পদ্ধতিটো বহুত দিনৰ আগতেই বহুতে কৰি আহিছে, বৈদিক পদ্ধতিতে এইটো কৰিছে। এতিয়া তোমালোকে এইটো এটা চতুৰ্থ, আগতে আমি চতুৰ্থ কি কৰিছিলোঁ, আগতে আমি এটা দুটা তিনিটা চাৰিটা শিকিছিলোঁ নহয় বিতৰণ বিধিলৈকে, আৰু এইটো হ'ল গৈ পঞ্চমটো, আৰু এই পঞ্চমটো, এই পঞ্চমটোৰ ক্ষেত্ৰত একেটা অংককে তাৰ
আমি এতিয়া চিত্ৰ সহায়ত কেনেকে কৰিব পাৰো তোমালোকক চিত্ৰ চাৰ্ট চাৰ্ট আঁকি পেলাই আমি কেনেকে কৰিব পাৰো সেইটো এতিয়া দাগ কাটি কাটি কোনোবাই বা দাগ কাটি কাটি কৰিছে আৰু কোনোবাই বা কোনো তালিকা বনাই পেলাই কৰিছে এইটো এতিয়া তালিকা বনাই পেলাই কেনেকে কৰিছিলে চোৱা কোনোবা কাক পূরণ কৰিব লাগে 214 325 পূরণ কৰিব লাগে এতিয়া 3 দুগুণে 6 টুক এনেকে লিখে 3 1 গুণে 3 টুক এনেকে লিখে 3 4 গুণে 12 টুক এই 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 ধৰণে লিখে 2 দুগুণে 4 টুক এই ধৰণে লিখে 2 1 গুণে 2 টুক এই ধরনে লিখে 2 4 গুণে 8 টুক এই ধরনে লিখে 5 দুগুণে 10 টুক এই ধরনে লিখে পাঁচ দুগুণে দহ পাঁচ এক গুণে পাঁচ টুক এনেকে লিখে পাঁচ চারি গুণে 20 টুক এনেকে লিখে বাৰু তাৰ মানে মোৰ কথাটো হৈছে যে মই আগতে কৰবাত এইটো অংক এটা ভুল কৰি থৈছো এইটো অংক কৰবাত ভুল কৰি থৈছো কাৰণ এইটো ৰিজাল্ট হ'ব নোৱাৰে মই সেইটো পুনৰবাৰ দেখাম 214ৰ লগত 325টো মই কৰবাত ভুল কৰিছো গতিকে সেই ভুল অংকটো মই তোমালোকক দেখাম ভুল হলে শুধৰণি হয় ইয়াৰ যোগ অংকটো আগতে উলিয়াই লওঁ এতিয়া মই এই ধৰণেৰে মই এতিয়া যোগ কৰিব লাগিব এইটো শাৰী শাৰীকে এনেকে এনেকে যোগ কৰি গৈ থাকিব লাগিব শাৰী শাৰীকে প্ৰথমতে এইটো হ'ল গৈ শূন্য পাছে দুয়ে সাত হাতে আঠে পোন্ধৰৰ পাঁচ এক বাকী থাকিলে দুয়ে দুয়ে চাৰিয়ে একে পাঁচ একে চাৰিয়ে পাঁচে তিনিয়ে আঠে একে ন এইটো হ'ল গৈ ছয় ছয় ন পাঁচ পাঁচ শূন্য হব লাগে আৰু এইটোত আমি কি পাইছিলো পাঁচ চাৰি গুণ পাঁচ চাৰি গুণ এইটো পদ্ধতিত পাইছিলো পাঁচ চাৰি গুণ বিশৰ শূন্য দুই এক পাঁচ গুণে পাঁচ চাৰি দুগুণে আঠ আঠে পাছে তেৰ তেৰই দুয়ে পোন্ধৰৰ পাঁচ এক বাকী থাকিলে তাৰপিছত এইটোত পাইছিলো আমি দুই পাঁচ গুণে দহ তিনি চাৰি গুণে বাৰ বাইছ বাইশে দুয়ে চৌবিশ চৌবিশে একে পঁচিশৰ পাঁচ বাকী থাকিল দুই আকৌ দুই দুগুণে চাৰি তিনি এক গুণে তিনি চাৰিয়ে তিনিয়ে সাত সাতে দুয়ে ন আৰু দুই তিনি গুণে ছয় চোৱা এইটো আৰু এইটোৰ ৰিজাল্টটো একেই গতিকে এইটো এটা বিশেষ পদ্ধতি তালিকা প্ৰস্তুত কৰি পেলাই এই পদ্ধতিটোৰ সহায়ত পূৰণ কৰিলেও ইমানখিনিয়ে পোৱা যায় আকৌ এইটোতো ঠিক একেধৰণেৰে পূৰণ কৰিলে পূৰণফলটো এইটোৱে পোৱা যায় এতিয়া দাগ কাটি পেলাই আমি কৰিম দাগ কাটি পেলাই কৰিলে কি হ'ব চোৱা মই উত্তৰটো থৈ দিছো আমি উত্তৰটো উত্তৰটো আমি মিলাই চাবলৈ লাগে কাৰণে ইয়াক পঢ়োতে কি বুলি পঢ়ে পঢ়াৰ নিয়মটো তোমালোকে জানা চাগে 69,550 এতিয়া ইয়াত এতিয়া কি কৰিব লাগিব এয়া দুডালাক এই দুইটোৰ পৰা দুডালাক তাৰপিছত এডাল আঠ তাৰপিছত এই চাৰিটোৰ কাৰণে চাৰিডাল আঠ এতিয়া 325ৰ তিনিডাল আঠ তাৰপিছত এইটো দুডাল আঠ হ'ব আৰু তাৰপিছত কি হ'ব পাঁচডাল আঠ হ'ব
এডাল দুডাল তিনিডাল চাৰিডাল পাঁচডাল। ইয়াতে কটাকটি কৰা বিন্দু কিমানটা আছে চোৱা, এতিয়া কিমানটা আছে? এটা দুটা তিনিটা চাৰিটা পাঁচটা, তেনেকুৱা চাৰিটা শাৰীত পাঁচ চাৰি গুণ বিশটা আছে, গতিকে পাঁচ চাৰি গুণ বিশৰ শূন্য, বাকী থাকিলে দুই। ঠিক এইকেইটাও একেধৰণেৰে চেপাৰেট কৰি পেলাই উলিয়াই লোৱা, বুজিলা? আৰু ইয়াতে এতিয়া এইকেইটাৰ লগত এইকেইটা লগ লগাব লাগিব, এইকেইটা লগ লগাব লাগিব। ইয়াত কেইটা আছে? এক দুই তিনি চাৰি পাঁচ, আৰু ইয়াত কিমানটা আছে? ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ, তেৰৰ দুয়ে পোন্ধৰৰ পাঁচ, বাকী থাকিল এক। আৰু এইকেইটাও আমি চেপাৰেট কৰি থৈ দিওঁ যাতে সানমিহলি হৈ নাযায়। এতিয়া ইয়াত থকা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈশ বিশ একৈশ বাইশ তেইশ চৌবিশ, চৌবিশ একে পঁচিশৰ পাঁচ দুই থাকিলে, তাৰপিছত ইয়াত তোমাৰ চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা আৰু ইয়াত থাকিলে ছটা। দেখিলানে এইটোক জাপানিজ মেথড বুলি কয়। আৰু এই নিয়ম অনুসৰি ইয়াতে কটাকটি কৰা বিন্দুবিলাক মাত্ৰ কালেকশ্যনটো কৰিলে হৈ গ'ল, গতিকে এইভাগেও পূৰণ কৰিব পাৰি। এইটো পূৰণ কৰিলেও তোমালোকে কৰি চাবা, ঘৰত ফুটি পাবা তোমালোকে। ইয়াতে তাৰমানে এই গোটেইখিনিয়ে একেটা বস্তু আহিব, এই গোটেইখিনি এইখিনিৰ লগত এইখিনি একেধৰণেৰে গোট খুৱাব লাগিব। এতিয়া এই যে তোমাৰ দুশ চৈধ্য, এই দুশ চৈধ্যটোৰ ঠাইত যদি মাজৰটো যদি তোমাৰ জিৰ' হৈ যায়, দুশ চাৰি হৈ যায়, আৰু তিনিশ পাঁচ যদি হয়, মাজৰ কিটা যদি শূন্য হয় নহয়, তেতিয়াহ'লে তাক পূৰণ কৰিবলৈ বৰ উজু। এইটো পূৰণ কৰোঁতে আমি যিটো পদ্ধতি কৰিছিলো একেটাই কৰিম। ইয়াত মাত্ৰ পাঁচ চাৰি গুণ বিশটো পুৰা পুৰিকে লিখি ৰাখিব লাগিব, আৰু তাৰপিছত এইটো কি হ'ব? পাঁচ দুগুণে দহ, চাৰি তিনি গুণে বাৰ, ইয়াৰে বাইশটো ইয়াত লিখি ৰাখিব লাগিব, আৰু এইটো দুই তিনি গুণ ছয়, তাৰমানে শূন্য ছয়, এইখিনি লিখি দিব লাগিব। গতিকে এইটো পূৰণফলটো উলিয়াবলৈ তোমালোকৰ মাজত যেতিয়া এটা শূন্য থাকে, মাজত থকা শূন্যটোৰ কাৰণে পূৰণফলটো বহুত বেছি উজু হৈ যায়। গতিকে কিমানটা বিভিন্ন প্ৰকাৰে তোমালোকে কৰিবলৈ শিকিলা সেইটো কথা চোৱা। আৰু কেইটামান মোৰ সময় আছে, যিহেতু সময় আছে কাৰণে মই তোমালোকক আৰু কেইটামান শিকাই দিওঁ বাৰু। নাইণ্টি এইটৰ লগত নাইণ্টি ছেভেন পূৰণ কৰিলে কেনেকে মুখে মুখে পতক মুখে মুখে কৰি দিব পাৰা, সেইটো এটা উজু উপায় এটা আছে। নাইণ্টি এইটৰ লগত নাইণ্টি ছেভেন পূৰণ কৰিব লাগে। এতিয়া কথাটো হ'ল যে এই নাইণ্টি এইটটো, এইটো মানে এশ ভূমি বুলি কোৱা হয়, নাইণ্টি এইটটো এশতকৈ কিমান কম? এশতকৈ বোলে দুই কম। নাইণ্টি ছেভেনটো এশতকৈ কিমান কম? নাইণ্টি ছেভেনটো এশতকৈ তিনি কম। এতিয়া আমাৰ যিটো পূৰণফল হ'ব, সেই পূৰণফলটো তেতিয়া কি হ'ব চোৱা, দুই তিনি গুণ ছয়টো আমি এনেকে লিখিব লাগিব, শূন্য ছয় বুলি। আৰু নাইণ্টি ছেভেনৰ পৰা দুই বাদ দিলে নাইণ্টি ফাইভ, এইটোৱে আমাৰ আনচাৰ। নাইণ্টি ছেভেনৰ পৰা তুমি দুই বাদ দিলে যিটো হ'ব, নাইণ্টি এইটৰ পৰা তিনি বাদ দিলেও একেটাই হ'ব, নাইণ্টি ফাইভ। গতিকে নাইণ্টি এইটৰ লগত নাইণ্টি ছেভেনটো পূৰণ কৰিলে পূৰণফলটো নাইন ফাইভ জিৰ' ছিক্স হয়। দেখিলানে কিমান খন্তেকতে আমি পূৰণৰ নেওঁতা মুখস্থ নকৰাকৈ আমি কৰি দিব পাৰিলোঁ?
এতিয়া এইকেইটা হৈছে এখতকৈ সৰু। যদি এখতকৈ ডাঙৰ হয় তেতিয়াহ'লে কি হ'ব? যদি এখতকৈ ডাঙৰ হয়, যদি মই এশ দুইৰ লগত যদি মই এশ তিনি পূৰণ কৰোঁ তেতিয়াহ'লে কি হ'ব? ই এখতকৈ কিমান ডাঙৰ? ই এখতকৈ দুই ডাঙৰ। ই এখতকৈ কিমান ডাঙৰ? ই এখতকৈ তিনি ডাঙৰ। এতিয়া দুই তিনি গুণ কিমান হ'ব? ছয় হ'ব। আৰু এশ দুইৰ লগত তিনি যোগ কৰিলে কিমান হ'ব? এশ পাঁচ হ'ব। চোৱা, আমি পূৰণৰ নেওঁতাখন মুখস্থ নকৰাকৈ আমি এই এই পূৰণৰ নেওঁতা মুখস্থ নকৰাকে আমি এশ দুই আৰু এশ তিনি পূৰণ কৰি পূৰণ ফলটো যে ইয়াৰ সৈতে সমান হয় সেইটো দেখাব পাৰিলো। এতিয়া তোমালোকে এটা কথা চিন্তা কৰি চাবা, সেইটো হৈছে এশতকৈ সৰু কিটাও যদি মুখে মুখে পাৰা আৰু এশতকৈ ডাঙৰ কিটাও যদি মুখে মুখে পাৰা, তেতিয়াহ'লে এটা যদি সৰু হয় এটা যদি ডাঙৰ হয় তেতিয়াহ'লে কি হ'ব? সেই বিষয়েতো এটা কথা এটা আহিল। সেই তেনেকুৱা ধৰণৰ তোমালোকে পূৰণৰ ওপৰতেই তোমালোকে বহুত কথা তোমালোকে চিন্তা কৰিব পাৰা, পূৰণৰ ওপৰতেই। গতিকে তোমালোকে এতিয়া মই যিটো কথা কৈছিলোঁ তোমালোকক, সেইটো কথা তোমালোকে এতিয়া কৰিব পাৰিবা। এই যে এশতকৈ সৰু এটা 96 আৰু এশতকৈ ডাঙৰ এটা হ'লগৈ তোমাৰ 104। ই এশতকৈ কিমান সৰু? 4 সৰু। ই এশতকৈ কিমান ডাঙৰ? 4 ডাঙৰ। গতিকে এই যে এতিয়া আমি যে দুটা অপজিট পালো, 4 4 = 16, সেই 16টো 1ৰ পৰা বিয়োগ কৰিলে বিয়োগফলটো যিমান হয় সেইটোহে মোৰ আনচাৰত হ'ব। ইয়াৰ যিটো আনচাৰত এইটো হৈছিলে, এইটো 2 3 * 6, মোক দুটা অংক বিশিষ্ট লাগে। ইয়াত যিটো হৈছে 2 3 * 6, ইয়াৰ 2 3 * 6, আৰু এইটো চিম্পল, ইয়াৰ লগত তুমি 3 যোগ দিলা, এইটো চিম্পল, ইয়াৰ পৰা তুমি 3 বিয়োগ দিলা। কিন্তু ইয়াত আকৌ কথাটো হ'ল দুটা অপজিট হ'লতো, গতিকে এই যে 4 4 * 16, সেই 16টো 1ৰ পৰা বিয়োগ কৰি 84 পাম, যে 84টোহে ইয়াত পাতি ল'ব লাগিব। আৰু এই 96 লগত 4 যোগ কৰিলে কিমান হয়? তোমাৰতো নিয়মমতে 100 হয়, তুমি যে ইতিমধ্যে অলৰেডি এটা যে তুমি উলিয়াই লৈ গ'লা, গতিকে ইয়াত তোমাৰ 9 আৰু 9 হ'ব। গতিকে এইটো হ'বগৈ তোমাৰ, এতিয়া তুমি 104ৰ লগত তুমি 96টো তুমি পূৰণ কৰি চাব পাৰা। 104ৰ লগত 96, 104ৰ লগত 96 পূৰণ কৰিও চাব পাৰা সেই বিশেষ নিয়মটোত। কোনটো বিশেষ নিয়ম? এইটো আমি যিটো কৰিছিলোঁ, 4 4 * 24, 2 বাকী থাকিলে, এইটোতো পূৰণ কৰোঁতে 0 হৈ গ'ল, এইটোতো 37 হৈ গ'ল, 37 * 2 = 38, 8 হ'ল, 3 হ'ল, আৰু এইটো হ'লগৈ 6, এইটো হ'লগৈ 6, এইটো 0 হ'ল, এইটো 0 হ'ল, 6 3 এইটো 9 হ'ল, হয় নে নহয়? তাৰপিছত এইটো 1 9 * 9, 1 9 * 9, 9 9 = 84, এইটো 9 9 = 84। গতিকে তোমালোকে ইয়াতে প্ৰথমতে তোমালোকে তিনিটা অংক বিশিষ্ট সংখ্যাৰ লগত তিনিটা অংক বিশিষ্ট সংখ্যা বিভিন্ন প্ৰকাৰে পূৰণ কৰিবলৈ শিকিলা। আৰু এতিয়া তোমালোকে এশৰ ওচৰৰ পাজৰৰ সংখ্যাবোৰ কেনেকে পূৰণ কৰে সেইটো শ্বৰ্টকাট মেথড। আগলৈ কেতিয়াবা ডাঙৰ অংক এটা কৰিব লাগে, ডাঙৰ অংক এটা কৰিবৰ কাৰণে তোমালোকক এটা শ্বৰ্টকাট মেথড এটা লগা হ'ল যেতিয়া, তোমালোকে এতিয়া সেই বিষয়ে শিকিলা। আৰু অকণমান সময় আছে বাৰু, মই তোমালোকক এতিয়া অকণমান সময় থকাৰ কাৰণে তোমালোকক মই এতিয়া 998ৰ লগত 997টো পূৰণ কৰি পেলাই শিকাই দিওঁ কেনেকে হয়। এইটো মানে 1000ৰ ওচৰা উচৰি, যদি 1000ৰ ওচৰা উচৰি হয় তেতিয়াহ'লে সি 1000তকৈ তোমাৰ 2 কম আৰু এইটো তোমাৰ 1000তকৈ 3 কম। যদি 1000তকৈ 3 কম হয় তেতিয়াহ'লে এইটো হ'বগৈ 2 3 * 6, গতিকে ইয়াত মই যিহেতু 1000 ভূমি, গতিকে 1000 ভূমিৰ কাৰণে মই এতিয়া এইটো 006 বুলি লিখিব লাগিব। আৰু 998ৰ পৰা 3 বিয়োগ কৰিলে কিমান হ'ব? 995 হ'ব। গতিকে এইটো হ'বগৈ শ্বৰ্টকাট মেথড। এইটোৰ লগত এইটো পূৰণ কৰোঁতে প্ৰথমতে 1000লৈ কিমান কম? 2 কম। 1000লৈ কিমান কম? 3 কম। গতিকে 2 3 * 6টোত
এই 006 টো পাটি লবা আর তার পিছত এটোৰ পৰা এটো বিয়োগ কৰিবা নাইবা এটোৰ পৰা এটো বিয়োগ কৰি দিবা তেতিয়া 990 পাবা এতিয়া 1000 কো যদি বেছি হয় তেতিয়া হলে কি হ'ব যদি মই 1004 লগত যদি মই 1003 পূৰণ কৰো তেতিয়া হলে কি হ'ব ই কিমান ডাঙৰ 1000 কৈ ই 4 ডাঙৰ ই কিমান ডাঙৰ ই 3 ডাঙৰ গটিকে এটা কিমান হ'ব 4 গুণ 12 মই অকল ধৰিয়া কৈ 12 নিলিখি প্লাই মই কি বুলি লিখিম 012 বুলি লিখিম এটো মানে 1000 ভূমিকাৰ আৰু এটো লগত এটো যোগ কৰি দিলে কি হ'ব 1007 গটিকে ইয়াৰ পূৰণফলটো অতি তোমালোকে দেখিলা যে অতি কম সময়ৰ ভিতৰতে ইয়াৰ পূৰণফলটো তোমাৰ আমি উলিয়াই দিব পাৰো ঠিক এই ধৰণৰ তোমালোকে বহুতখিনি পাৰিবা বহুতখিনি আছে আৰু এই যে মই তোমালোকক কৈ আছো যে আৰু এটা সময় থকা কাৰণে মই তোমালোকক আৰু এটা মই তোমালোকক কৈ লওঁ সেইটো হৈছে 463 যদি তুমি 35ৰে পূৰণ কৰিব বিচাৰা পূৰণ কৰিবলৈ যদি কয় তেতিয়াহলে তুমি 35ৰ উৎপাদক কিটাটো জানা 35ৰ উৎপাদক কিটা হল গৈ 5 × 7 = 35 গতিকে তোমাৰ যদি পূৰণৰ নেওতাখন হলহলীয়াকৈ মুখস্থ আছে তেতিয়াহলে এবাৰ ইয়াক পাঁচেদি পূৰণ কৰি দিয়া 5 × 15 5 × 30 = 31 5 × 20 = 23 যিটো পূৰণ ফল পালা সেই পূৰণ ফলটোক হাতেৰে পূৰণ কৰি দিয়া তেনেকে উৎপাদক বিলাকে দিও পূৰণ কৰি গলে মানে তোমাৰ একেটা ৰিজাল্টে ওলাব 5 × 35 = 5 3 1 × 7 = 10 0 1 21 = 22 2 7 = 14 2 16 গতিকে এইখিনি তুমি যিকোনো পদ্ধতিত পূৰণ কৰিলেও পূৰণ ফলটো তুমি ইমানেই পাবা চাওঁচোন আহা আমি সেই তালিকাকৰণ পদ্ধতিটোত আমি এবাৰ পূৰণ কৰি চাওঁ তালিকা কৰা পদ্ধতিটোত আমি পূৰণ কৰি চালে আমি যদি ইয়াতে 3 ভাগ কৰো তেতিয়াহলে এইটো হ'ব গৈ 463 আৰু ইয়াতে যদি আমি দুটা ভাগো যদি আমি কৰো তেতিয়াহলে এইটো হ'ব গৈ তোমাৰ 30 আৰু এইটো 5 আমাৰ তলৰ পাৰ্টটো বাৰু নালাগে তেতিয়াহলে এইটো 3 4 গুণে এইটো 12 দিলো 3 6 গুণে এইটো 18 দিলো 3 3 গুণে এইটো 9 দিলো 5 4 গুণ এইটো হ'ব গৈ 20 5 6 গুণ এইটো হ'ব গৈ 30 আৰু 5 3 গুণ হ'ব গৈ এইটো 15 গতিকে এইটো 5 হ'ল আৰু 9 1 10 0 1 বাকী থাকিল 8 3 11 তাৰ মানে এই লাইন লাইনকে আমি যোগঙ্ক কৰিব লাগে 8 3 11 কে 12 2 1 বাকি থাকিল 2 2 4 1 5 1 6 থাকিল আৰু 1 থাকিল গতিকে এটো ৰিজাল্ট আৰু এটো ৰিজাল্ট একে হয় গতিকে তুমি কোনো এটা সংখ্যাক আন এটা সংখ্যাৰে পূৰণ কৰিবলৈ বিচাৰিলে যদি তুমি খুব খৰকে কৰিব বিচাৰিছা তেতিয়া তুমি 35ৰে পূৰণ নকৰি পেলাই 35ৰ উৎপাদক দুটাৰেও বেলেগে পূৰণ কৰি চালেও তোমাৰ ৰিজাল্ট একেটাই ওলাব আৰু এটা আছে অৱশ্যে চিত্ৰ সেই চিত্ৰটো মই তোমালোকক দেখুৱাই পেলাই হয়তো মোৰ এতিয়া এইটো শেষেই হ'বগৈ পাৰে 315 লগত 315ৰ লগত 247 পূৰণ কৰিব লাগে এইটো আকৌ অকণমান আগতে যেনেকে জাপানিজ মেথডটোত আমি বেকা বেকাকে টানিছিলো এইটো আকৌ আমি চিধা চিধাকে টানিব লাগিব 315ৰ কাৰণে এয়া 1 2 3 1 1 2 3 4 5 তাৰপিছত 247ৰ কাৰণে 2 47ৰ কাৰণে 1 2 3 4 আৰু 7ৰ কাৰণে 1 2 3
চাৰি পাঁচ ছয় সাত। চোৱা এইটো চিত্ৰ আহিলে। এতিয়া এই চিত্ৰটোত আমি প্ৰথম পাৰ্টটো এইটো ল'ম। ইয়াত কিমানটা কাটাকাটি কৰা বিন্দু আছে? ইয়াত কিমানটা আছে? এক দুই তিনি চাৰি পাঁচ সাত। পাঁচ সাত গুণ পঁয়ত্ৰিশৰ পাঁচ, বাকী থাকিল তিনি, তাৰমানে প্ৰথম পাঁচটো বহিব। আৰু এইটোক তোমালোকে ছেপাৰেট কৰি থৈ দিয়া, এইটো একেবাৰে শেষ অৱস্থা। তাৰ ঠিক আগত এইটো অৱস্থা, আৰু এতিয়া হ'ব এইটো অৱস্থা। গতিকে ইয়াতে কিমানটা হ'ল? ইয়াতে হ'ল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈশ বিশ একৈশ বাইশ তেইশ চৌবিশ পঁচিশ ছাব্বিশ সাতাইশ, সাতাইশে তিনিয়ে ত্ৰিশৰ শূন্য, বাকী থাকিল তিনি। এতিয়া মই কোনখিনিত যাম? এতিয়া মই যাম এইখিনি পাৰ্টত যাম, এইখিনি। এইখিনি পাৰ্টত যাম। এইখিনি পাৰ্টত কিমানটা আছে? এইখিনি পাৰ্টত কিমানটা আছে? এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈশ বিশ একৈশ বাইশ তেইশ চৌব্বিছ পঁচিছ ছাব্বিছ সাতাইশ আঠাইশ ঊনত্ৰিশ ত্ৰিশ একত্ৰিশ বত্ৰিশ তেত্ৰিশ চৌত্ৰিছ পঁয়ত্ৰিশ, পঁয়ত্ৰিশে তিনি আঠত্ৰিশৰ আঠ, বাকী থাকিল তিনি। এতিয়া হ'বগৈ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য, চৈধ্যই তিনিয়ে সোতৰৰ সাত, বাকী থাকিল এক, ইয়াতে ছয়, ছয় একে সাত। গতিকে এইটো এটা বিশেষ চিত্ৰৰ সহায়ত আমি এনেকে পূৰণ অংক কৰিব পাৰোঁ, আৰু পূৰণ অংকৰ পূৰণ ফলটো হ'বগৈ ইমানখিনি। গতিকে ইমানখিনি তোমালোকক মই দেখুৱাইছো, তোমালোকে হয়তো আৰু তোমালোকে উলিয়াব পাৰা, আৰু হয়তো উলিয়াব পাৰা। গতিকে আমি একেবাৰে বিধিৰ পৰা, উৎপাদক পদ্ধতিৰ পৰা, আমি সকলো ফালৰ পৰাই আমি চালো যে সঁচাকৈ পূৰণ অংকবোৰ কৰিবলৈ বৰ ভাল লাগে, খুব ইণ্টাৰেষ্টিং। আৰু তোমালোকে নিশ্চয় খুব এনজয় কৰিব পাৰিলা। এইখিনি কথাকে তোমালোকে ধুনীয়াকৈ লিখি ৰাখিবা। আৰু বাকীনো আৰু তোমালোকক কি ক'ম? তোমালোকক মই আৰু এটা পূৰণ অংক কৰিবলৈ, ধৰা তোমালোক পূৰণৰ নেওঁতাখনি লিখিবৰ কাৰণে কোনোবাই নৰ নেওঁতাখন লিখিছিলে, বোলে ন এগুণে ন, ন দুই গুণে ওঠৰ, ন তিনি গুণ, ন চাৰি গুণ, ন পাঁচ গুণ, ন ছয় গুণ, ন সাত গুণ, ন আঠ গুণ, ন ন গুণ, ন দহ গুণ। এই নেওঁতাখন লিখোঁতে কোনোবা এজন ছাত্ৰই খুব খৰখেদাকে তেওঁ এটা টেকনিক এটা খটুৱাইছিলে। তেওঁ কি কৰিলে, এইটো নাইন এইট ছেভেন ছিক্স ফাইভ ফ'ৰ থ্ৰী টু ওৱান জিৰ' বুলি লিখিলে, আকৌ ইয়াতে জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন বুলি লিখি দিলে। গতিকে নৰ নেওঁতাখনো সেইমতে হৈ গ'ল, নৰ নেওঁতাখনো সেইমতে হৈ গ'ল। আকৌ তেওঁ আকৌ কি কৰিলে, বোলে মই নাইণ্টি নাইনৰ নেওঁতাখনো লিখিব জানো। নাইণ্টি নাইন এক গুণ, দুই গুণ, তিনি গুণ, চাৰি গুণ, পাঁচ গুণ, ছয় গুণ, সাত গুণ, আঠ গুণ, ন গুণ, দহ গুণ লিখোঁতে তেওঁ কেনেকৈ লিখিলে চাবা দেই, ইমান বুদ্ধিটো খটাই দিলে। গতিকে এইবোৰ হৈছে কিছুমান আৰু মানে কৌশল। আৰু ঠিক একেদৰেই ন আঠ সাত ছয় পাঁচ চাৰি তিনি দুই এক শূন্য, আকৌ ইয়াতো লিখিলে তেওঁ জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট
নাইন আৰু সব মাজত তেওঁ কি ভৰাই দিলে, সব ন বিলাক ভৰাই দিলে, গতিকে 99 নেওঁতা এখন মুহূৰ্ততে ৰেডি হৈ গ'ল পূৰণ অংক নকৰাকে। আজিলৈ মই ইমানতে সামৰিছো আৰু ইয়াৰ পিছত তোমালোকক মই আৰু বহুত তেনেকুৱা কৌশলবিলাক আছে যিবোৰ কৰি পেলাই ভাল লাগে, সেইমতে আমি আৰু কৰিম বাৰু আগলৈকো। আজিলৈ মই ইমান তোমালোকৰ পৰা বিদায় ললোঁ।